তেল গ্রাউন্ড উত্তেজক। ৰাজপথলৈ ওলাই আহিল অজস্ৰ লোক। হিন্দু জাগৰণ মঞ্চৰ সদস্যে হিন্দু যুৱতী অপহৃত হল মুছলমান যুৱকৰ দ্বাৰা। অপহরণ নে প্রেমৰ বাবে পলায়ন সেয়াও স্পষ্ট। আপুনি ভিডিও কৰিছে মিষ্টাৰ ৰহমান ডাঙৰিয়া, ভিডিও কৰিছে আপুনি, আপুনি ভিডিও কৰক, আপুনি ভিডিও কৰক। হিন্দু জাগৰণ মঞ্চৰ মতে এয়া লাভ জেহাদৰ ঘটনা। দেৰগাঁৱৰ দৃশ্য এয়া। আৰক্ষী থানাৰ বাহিৰত এইদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে হিন্দু জাগৰণ মঞ্চ। হাতত ধুই লৈ সমদল কৰিছে এইসকল। এওঁলোকৰ অভিযোগ আৰক্ষীৰ বিৰুদ্ধে, অৰ্থাৎ অগ্নিক সাক্ষী কৰি এগৰাকী হিন্দু যুৱতী সন্ধানী লৈছে। যুৱতীগৰাকীক পলুৱাই নিছিল এজন মুছলমান যুৱক। শোভাযাত্ৰা কৰিছো, অৰ্থাৎ অগ্নিক সাক্ষী কৰি হিন্দু সুৰক্ষাৰ কাৰণে আমি আগবাঢ়িছো। দেৰগাঁও আৰক্ষীয়ে উদ্ধাৰৰ প্ৰতিশ্ৰুতি দিছিল। দুই বজাৰ ভিতৰত মহিলাগৰাকীক, সেই নাবালিকাগৰাকীক উদ্ধাৰ কৰি আনি দিয়াৰ প্ৰতিশ্ৰুতি দিছিল। উদ্ধাৰ কৰিব নোৱাৰি ইয়াতে ক্ষুণ্ণ হিন্দু জাগৰণ মঞ্চ। হিন্দু জাগৰণ মঞ্চৰ সদস্যসকলে আৰক্ষী থানাৰ সন্মুখত যথেষ্ট উত্তেজনাপূৰ্ণ ভাষণ আগবঢ়ায়। আজি এনে ধৰণৰ আৰক্ষী বিষয়া যদি এই থানাসমূহত থাকে, তেতিয়াহ'লে হিন্দু ৰাইজ, হিন্দু সমাজ কেতিয়াও সুৰক্ষিত নহয়, হ'ব নেকি? হ'ব নেকি? এনেকুৱা অচিক আমাক লাগিবনে? তেওঁ যোৱাকালি হিন্দু জাগৰণ মঞ্চৰ কাৰ্যকৰ্তাসকলৰ আগত আজি দুই বজাৰ ভিতৰত মহিলাগৰাকীক, সেই নাবালিকাগৰাকীক উদ্ধাৰ কৰি আনি দিয়াৰ প্ৰতিশ্ৰুতি দিছিল। তেওঁলোকে ৰাখিব পাৰিলেনে ৰাইজ? এইবাৰ এই ব্যক্তিজনলৈ মন কৰক। এই ব্যক্তিগৰাকীৰ কন্যা সন্ধানী হৈছে। নতুন মানে তাই টিউচন গ'ল। টিউচনৰ পৰা সদায় ধৰা 4:30-5:30 বজাত পাইহি, সেইদিনাখন নাপালেহি। ছোৱালীৰ নামটো কি আছিলে? তাইৰ নাম ৰশ্মি ৰেখা বৰা। কি শ্ৰেণীত পঢ়িছিলে? এই দশমমান শ্ৰেণীত পঢ়িছিলে। তাৰপৰা সেইদিনা কি হ'ল? তাৰপৰা টিউচনৰ পৰা ঘূৰি নহা দেখি আমি বিচাৰ ফচাৰ কৰিছোঁ দেখিছোঁ নাই, নাহিলে ঘৰলৈ। তাৰপৰা এনেকৈ আৰু তাত আমি থানালৈ গৈ সেই FIR দিবলৈ গ'লোঁ। তাত FIR দিয়াৰ পিছত আৰু আহি ইয়াত ঘৰত পাইছোঁ, গম পাইছোঁ যে এনেকৈ তেনেকৈ ল'ৰা এজনে, কোনোবা ল'ৰা এজনৰ লগত ল'ৰা এজন লৈ গুচি গ'ল, অপহৰণ কৰি লৈ গৈছে, অপহৰণ কৰি লৈ গৈছে। ল'ৰাজন নাহৰণিৰ বুলি গম পাওঁ। নামটো কি গম পাইছোঁ? নামটো কি আজি আৰু মানে তেনেকুৱা বুলিয়েই গম পাইছোঁ, কিন্তু মই ল'ৰাটো আজিলৈকে দেখা নাই। আৰক্ষীয়ে নিৰ্দিষ্ট সময়ৰ ভিতৰত যুৱতীৰ সন্ধান দিব নোৱাৰাৰ বাবে হিন্দু জাগৰণ মঞ্চৰ সদস্যসকলে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে। আমি জোৰ লৈ শোভাযাত্ৰা কৰিছো, অৰ্থাৎ অগ্নিক সাক্ষী কৰি হিন্দু সুৰক্ষাৰ কাৰণে আমি আগবাঢ়িছো, হয়নে নহয়? দীপক হাজৰিকা, আসাম টক, দেৰগাঁও। যদি হিন্দুৰ ওপৰত কোনোবাই আক্ৰমণ কৰিলে আমি বহি থাকিম নেকি?